প্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ, লগতে মহান গুৰুদেৱ আৰু গুৰুমালৈ মই কোটি কোটিবাৰ ধন্যবাদ আৰু প্ৰণাম জনাইছোঁ, আৰু গুৱাহাটী মণ্ডলীৰ অনামিকা বাইদেউ আৰু দুৱৰা ছাৰকো মোৰ কোটি কোটি ধন্যবাদ আৰু প্ৰণাম জনাইছোঁ। মোৰ নাম শিল্পী গগৈ পাটোৱাৰী আৰু মই গুৱাহাটীৰ জাপৰিগুগৰ বাসিন্দা। মই এই পবিত্ৰ নামঘৰৰ কথা মোৰ ভণ্টিৰ পৰা গম পাইছিলোঁ। 2019 চনৰ ডিচেম্বৰ মাহত মোৰ প্ৰথম গা বেয়া হৈছিল, অত্যন্ত পেটৰ বিষ। ইজন সিজনকৈ ডাক্তৰৰ কথা শুনি ছ'ন'গ্ৰাফি, চিটি স্কেন আদিবোৰ কৰোঁতে তেওঁলোকে ডাউট কৰিছিল যে মোৰ লিম্ফমা হৈছে। লিম্ফমা হৈছে এক প্ৰকাৰৰ কেঞ্চাৰ। গুৱাহাটীত অপাৰেশ্যন কৰি বায়'প্চি কৰাৰ পিছতো মোৰ লিম্ফমা ধৰা নপৰিল। 5 জানুৱাৰী 2020 চনত আমি চেন্নাই গ'লোঁ, তাতো 18 দিন থাকি বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতো মোৰ লিম্ফমা ধৰা নপৰিল। ডক্টৰে ক'লে মোৰ লিম্ফমা নাই, চিন্তা কৰিবলগীয়া নাই। তাৰপিছত ময়ো বিশেষ চিন্তা নকৰিলোঁ, কাৰণ মই প্ৰায় সুস্থভাৱে সকলো কাম কাজ কৰি থাকিব পাৰিছিলোঁ চেন্নাই ডক্টৰে দিয়া ঔষধ খাই। 2020 চনৰ আগষ্টৰ শেষৰ ফালে মোৰ ক'ভিড পজিটিভ ধৰা পৰিল আৰু তাৰ পাছৰে পৰা মোৰ গা অতি বেয়া হ'বলৈ ধৰিলে। 2020 চনৰ 29 নৱেম্বৰ দিনা মোৰ গা ইমান বেয়া হ'ল যে মই হেল্থ চিটি হস্পিটেলত ICUত এডমিট হ'ব লগা হ'ল। হেল্থ চিটি হস্পিটেলত মই 29 নৱেম্বৰৰ পৰা 23 ডিচেম্বৰলৈকে থাকিলোঁ। তাতেই মোৰ পুনৰ অপাৰেশ্যন হ'ল আৰু আগতে ক'তো ধৰা নপৰা কেঞ্চাৰ ৰোগ তাত ধৰা পৰিল। 23 তাৰিখে ঘৰলৈ আহি পুনৰ 25 তাৰিখে মই বি বৰুৱা কেঞ্চাৰ হস্পিটেলত এডমিট হ'লোঁ। 29 তাৰিখে প্ৰথমটো কেমো লৈ 30 ডিচেম্বৰৰ দিনাখনি মই ঘৰ পালোহি। মোৰ গা ইমানেই বেয়া আছিল যে মই কোনোবা সময়ত মোৰ হাত ভৰিকেইটা দাঙিবলৈও মই শক্তি নোপোৱা নিচিনা হৈছিলোঁ। মোৰ শৰীৰত ব্লাডৰ পৰিমাণ কমি গৈছিল, ইউৰিক এচিড বাঢ়ি গৈছিল, যাৰ কাৰণে মোৰ প্ৰথমটো কেমো লেবৰ সময়ত মই বহুত চিন্তা কৰিবলগা বিষয় হৈ পৰিছিল আৰু মোৰ ঘৰৰ মানুহে মোক লৈ যথেষ্ট চিন্তিত হৈছিল। মোৰ ভণ্টিয়ে মোক এই পবিত্ৰ নামঘৰৰ কথা আগতেও কৈ থাকিছিল। মই যেতিয়া হস্পিটেল গৈছিলোঁ তেতিয়াও তাই মোক কিহেৰে পজিম পাব প্ৰাৰ্থনাটো হোৱাটছএপত পঠাই বাৰে বাৰে কৰিবলৈ কৈছিল আৰু শুনিবলৈও কৈছিল, বাইদেউ কৰিব নোৱাৰিলে শুনিবি। তাইৰ কথামতে ইউটিউবৰ ভিডিঅ'বোৰ মই চাইছিলোঁ আৰু এনেদৰে চাওঁতে চাওঁতে মই ইউটিউবতে গুৱাহাটী মণ্ডলীৰ কথা গম পাইছিলোঁ আৰু ফোনযোগে যোগাযোগ কৰি মই গুৱাহাটী মণ্ডলীলৈ গৈছিলোঁ। প্ৰথম দিনা মই চাবলৈহে আহিছিলোঁ আশাত, কিন্তু ইয়াত আহি মই সকলোৰে লগত যেতিয়া কিহেৰে পুজিম প্ৰাৰ্থনাটো গাইছিলোঁ ক'ব নোৱাৰাকৈ মোৰ চকুপানী ওলাইছিল আৰু মনটো খুব ভাল লাগিছিল। তাৰপিছত প্ৰতিটো দেওবাৰে গুৱাহাটী মণ্ডলীলৈ আহিবলৈ লৈছিলোঁ আৰু প্ৰাৰ্থনা ঘৰলৈ আহি মই মনত এক অনাবিল আনন্দ অনুভৱ কৰিছিলোঁ। মই পাহৰি গৈছিলোঁ মই যে এগৰাকী কেঞ্চাৰ পেচেণ্ট। মই প্ৰাৰ্থনা ঘৰত যিবিলাক প্ৰভুৰ গীত মাত সেইবিলাক ঘৰতেই ইউটিউবত লগাই শুনি থাকিছিলোঁ আৰু প্ৰভু যীশুৰ গীত মাতেৰে যোনবিলাক মৰাণৰ যোনবিলাক নাচ হয় তেনেদৰে ঘৰতে দৰ্জা ঘৰ মাৰি মই সেই নাচবিলাক নাচিছিলোঁ। প্ৰাৰ্থনা ঘৰলৈ অহাৰ লগে লগে মোৰ কেমোথেৰাপিও চলি আছিল আৰু কেমোলৈ দুৰ্বল হোৱা শৰীৰটোত ক'ব নোৱাৰাকৈ মই এক অদ্ভুত শক্তিটো পাইছিলোঁ প্ৰাৰ্থনা ঘৰলৈ আহিবলৈ। লাহে লাহে মোৰ মনৰ পৰা কেঞ্চাৰৰ প্ৰতি যি ভয় ভাৱ সেয়া নাইকিয়া হৈ গৈছিল। বৰ্তমান মোৰ 6টা কেমো শেষ হ'ল আৰু ডক্টৰে কৈছে মোৰ শৰীৰত কেঞ্চাৰ বেমাৰ বৰ্তমান নাই, ভাল হৈছে। প্ৰভু যীশুক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ, তেওঁ মোক সুস্থতা প্ৰদান কৰিলে আৰু মোৰ বিশ্বাস তেওঁ মোক এদিন সম্পূৰ্ণ সুস্থ কৰি তুলিব। ইয়াৰ উপৰিও প্ৰভু যীশুৱে যে আমাৰ জীৱনত কৃপা কৰিছে সেয়া মই অনুভৱ কৰিব পাৰিছোঁ। এবাৰ মোৰ ল'ৰাটো চাইকেলৰ পৰা বৰ বেয়াকৈ পৰিছিল, কিন্তু সি যিমান দুখ পাব লগা আছিল নাপালে। মোৰ বিশ্বাস প্ৰভু যীশুৱে হাত পাতি ধৰিলে। মোৰ মাও মোৰ লগত 3টা দেওবাৰ প্ৰাৰ্থনা ঘৰলৈ গৈছিল। মায়ে কৈছিল, মাজনী ইয়ালৈ আহি মোৰো মনটো খুব ভাল লাগিছে। মোৰ মায়েও কিহেৰে পুজিম প্ৰাৰ্থনাটো গাই খুব কান্দিছিল। প্ৰভুৰ কৃপাৰ অনুভৱ মোৰ মাৰো হৈছিল। বহাগ বিহুৰ সময়ত মোৰ মা গুৱাহাটীৰ পৰা লখিমপুৰ যাবলৈ কোনো বাছৰ টিকেট পোৱা নাছিল। কোনো টিকেট কনফাৰ্ম নোহোৱাকৈ বাইবেলৰ 121 অধ্যায়টো অনামিকা বাইদেৱে শিকাই দিয়াৰ নিচিনাকৈ পঢ়ি মোৰ মা খানাপাৰালৈ ওলাই গৈছিল
আৰু মায়ে এখন সুন্দৰ বাছত সুন্দৰ ছিট পাইছিল। মোৰ মায়ে সেইদিনাখনি মোক ফোনত কৈছিল, মাজনী মই গোটেই ৰাস্তাটো প্ৰাৰ্থনাটো আৰু গীত মাতবোৰে আওৰাই আহিলোঁ। এনেদৰে বহু কথাত আমি প্ৰভু যীশুৰ কৃপাৰ অনুভৱ কৰি আহিছোঁ। মোৰ ছটা কেমো শেষ হোৱাৰ পিছত মোৰ ভীষণ ইচ্ছা আছিল যে মই ডিব্ৰুগড় মৰাণত গৈ গুৰুদেৱৰ শ্ৰীচৰণত সেৱা আগবঢ়াম আৰু সুন্দৰকৈ মোৰ সাক্ষ্য দিম। কিন্তু কৰোণাৰ বাবে এতিয়া যাব পৰা নগ'ল। ইয়াৰ পৰাই মই গুৰুদেৱলৈ মোৰ সেৱা আগবঢ়াইছোঁ আৰু কৰোণা ভাল হোৱাৰ পিছতেই মই মৰাণলৈ যাম বুলি সংকল্প কৰিছোঁ। মনেৰে সদায়ে মই গুৰুদেৱ আৰু গুৰুমাক সেৱা আগবঢ়াই আহিছোঁ ইয়াৰ পৰাই। বাইবেলখন তথা প্ৰভু যীশুৰ নিয়মানুৱলীবোৰ মই মানিবলৈ যিমান পাৰোঁ চেষ্টা কৰিছোঁ। মই মোৰ গুৰু হিচাপে গুৱাহাটী মণ্ডলীৰ অনামিকা বাইদেউৰ পৰাই নজনা কথাবোৰ জানিবলৈ চেষ্টা কৰিছোঁ। মনেৰে মই তেওঁলোককো মোৰ সেৱা আগবঢ়াইছোঁ। পুনৰবাৰ প্ৰভু যীশুক মই কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ। মহান গুৰুদেৱ আৰু গুৰুমাকো মোৰ সেৱা আগবঢ়াইছোঁ। ঈশ্বৰৰ প্ৰশংসা হওক, প্ৰভু যীশুৰ মহিমা চাৰিও দেশে বিয়পি পৰক, তেওঁৰেই ৰাজ্য হওক। পবিত্ৰ নামঘৰলৈ গৈ মই যি অনামিল আনন্দ লাভ কৰিলোঁ, সেই অনামিল আনন্দ যেন সকলোৱে পায় তাৰ বাবে পবিত্ৰ নামঘৰৰ শুভবাৰ্তা সকলোকে দিবলৈ চেষ্টা কৰিম বুলি মনতে সংকল্প কৰিছোঁ। আজিলৈ মোৰ সাক্ষ্য ইমানেই। মই সম্পূৰ্ণ সুস্থ হৈ মৰাণৰ পবিত্ৰ নামঘৰৰ পৰা পুনৰবাৰ মোৰ সাক্ষ্য দিম বুলি মনতে প্ৰাৰ্থনা কৰিছোঁ। ঈশ্বৰৰ প্ৰশংসা হওক। সৃষ্টিকৰ্তা ঈশ্বৰলৈ মোৰ কোটি কোটিবাৰ ধন্যবাদ জনাই মোৰ এই সাক্ষ্য সামৰণি মাৰিছোঁ।